সকল গুৰি ধৰটা ব্যক্তি জি সকলে ৰিজাল্ট বনালে মেচিনত মুড মেচিনত বনোৱা দি বনালে তেওঁলোকে সরকারী যেটো গাইডলাইন তেওঁলোকে মন নকৰিলে সরকারী গাইডলাইনটো তেওঁলোকে পেলাইছে মই কিন্তু আজি কমে মই বহুত খুবহে কৈছো মই বহুত খুবহে কৈছো স্যার এজন থার্ড ডিভিজন পোৱা ছাত্র ছাত্রীয়ে হ্যাঁ তেওঁৰ যদি আমি হায়েষ্ট থ্ৰী সাবজেক্ট চাওঁ এই তিনিটা তেওঁ বেছি নম্বৰ পোৱা তিনিটা ছাবজেক্টৰ পৰা আমি চাওঁ তেওঁ খুব বেছি 60% তেওঁ পাব যদি 60% পায় তাৰপৰা তেওঁ 30 মাৰ্কছ আমি কাউণ্ট কৰিলোঁ বাকী স্কুলখনৰ হাতত থকা যদি 40ৰ ভিতৰত 40 দি দিয়ে তেওঁক টোটেল মাৰ্কছ হ'ল 70 পিছত কাউন্সিলৰ পৰা যিটো 10% আছিলে সেই 10% লগাই তেওঁ নম্বৰটো হ'ব পাৰে 77 বা মেক্সিমাম এজন মেট্ৰিকত থাৰ্ড ডিভিজন পোৱা বা ছেকেণ্ড ডিভিজন পোৱা ছাত্ৰ ছাত্ৰীয়ে মেক্সিমাম নম্বৰ পাব পাৰিব 80-82 ইমান পাব পাৰিব এতিয়া কেনেকৈ সেই ছাত্ৰ ছাত্ৰীসকলে হা 90ৰ ওপৰত পাৰ্চেণ্টেজ পালে এজন ছেকেণ্ড ডিভিজন পোৱা ছাত্ৰই কেনেকৈ 98% পালে এইটো কিন্তু এটা ৰহস্যৰ বিষয় এই ক্ষেত্ৰত মই এতিয়াও অনুৰোধ কৰিছোঁ মই উদ্ধতম মহলত বা উচ্চতৰ হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ বিষয়ববীয়াসকলক তাত দায়িত্বত থকা ব্যক্তিসকলক মই এতিয়াও অনুৰোধ কৰিছোঁ যে তেওঁলোকে এতিয়াও সময় আছে তেওঁলোকে এটা ক্ৰছ ভেৰিফিকেশ্যন এতিয়াও কৰক কাৰণ অনুষ্ঠান বিশেষে এটা ডাঙৰ এটা বিপদৰ কথা আহি পৰিছে যে সেইসকল ছাত্ৰ ছাত্ৰীয়ে যিসকলে এতিয়া আগতে ছেকেণ্ড ডিভিজন পাইছিলে এতিয়া 90ৰ ওপৰত পাৰ্চেণ্টেজ পালে তেওঁলোকে আন নালাগে ঘৰৰ পৰা গাঁৱৰ বাহিৰলৈ ওলাবলৈ লাজ কৰিছে লাজ এইকাৰণে কৰিছে যে তেওঁ এদিনো স্কুল যোৱা নাছিলে একো কাম কৰা নাছিলে টাৰ্মিনেল এক্সামিনেশ্যন দিয়া নাছিলে এনুৱেল পৰীক্ষা দিয়া নাছিলে টেষ্ট পতা নাছিলে সেই স্কুলবিলাকত কেনেকৈ তেওঁ 90% পালে সেই কথালৈ তেওঁলোক কিন্তু বিমূৰতহে পৰিছে মই এনেকুৱা ধৰণৰ গাৰ্জেন লগ পাইছোঁ এনেকুৱা পেৰেণ্টছ লগ পাইছোঁ মোক কৈছে যে এখন প্ৰাইভেট জুনিয়ৰ কলেজৰ পৰা তেওঁৰ সন্তানগৰাকীয়ে সব পেপাৰতে 95 95 95 95 পালে তেওঁ এতিয়া মানে বিমূৰত পৰিছে যে ভৱিষ্যতে সেইখন মাৰ্কশ্বীট যেতিয়া তেওঁ ক'ৰবাত প্ৰডিউচ কৰিবলৈ যাব সেইখন মাৰ্কশ্বীট লৈ কোনোবাই সেইখন মাৰ্কশ্বীট লৈ কোনোবাই তাচিল্য তুচ্ছ তাচিল্য নকৰিবনে নিশ্চয় কৰিব অঁ সেইখন মাৰ্কশ্বীট লৈ নিশ্চয় কৰিব গতিকে মই এটা কথা কিন্তু এই আপাহতে মই ক'ব বিচাৰিছোঁ তোমালোকৰ চেনেলৰ জৰিয়তে মই ক'ব বিচাৰিছোঁ যে অসমৰ গোটেই উচ্চ শিক্ষা ব্যৱস্থাটোৰ কাৰণে যিটো এতিয়া আমাৰ এক্সিট পইণ্ট আছিলে এণ্ট্ৰি পইণ্ট আছিলে এই এণ্ট্ৰি পইণ্টটোত আটাইতকৈ ডাঙৰ ভূমিকা ল'ব লাগিছিলে যিসকল ব্যক্তিয়ে যিসকল মহাবিদ্যালয়ৰ অধ্যক্ষ বা প্ৰাক্তন শিক্ষাগুৰুৱে নতুনকৈ তেওঁলোকে প্ৰাইভেট জুনিয়ৰ কলেজ পঢ়ি বহি আছে তেওঁলোকে দায়িত্ব ল'ব লাগিছিলে যে তাতে এনেকুৱা ধৰণৰ বেয়া কামবোৰ নহওক তেওঁলোকে ভালকৈ অন্ততঃ এটা কোৱালিটি মেইনটেইন হোৱাকৈ তেওঁলোকে এটা ৰিজাল্ট ঠিক কৰিব লাগিছিলে তেওঁলোকে এনেকুৱা ধৰণৰ মেচিন পাতি বহি ল'লে এনেকুৱা ধৰণৰ স্মুথ মেচিন বহুৱালে যাতে এইবোৰ মেচিনে সদায় চবকে 99 99 99 দিয়ে এনেকুৱা ধৰণৰ মেচিন বহুৱাই দিলে য'ত সেই মেচিনটোৱে কেৱল এটা ছাত্ৰৰ তোমাৰ কাগজ ভৰাই দিলোঁ ইফালে ওলাই গ'ল চব পেপাৰত এই 98 98 98 98 এইটো সম্ভৱ কেতিয়াও হ'ব নোৱাৰে কাৰণ ইয়াত গোটেই যিটো আমাৰ গাইডলাইন আছিলে কাউন্সিলৰ যিটো গাইডলাইন আছিলে গাইডলাইনটো মই চাইছোঁ গাইডলাইনটো খুব ভাল আছিলে গভৰ্ণমেণ্টে খুব চিন্তা চৰ্চা কৰি এটা গাইডলাইন দিছিলে একৰ্ডিং টু ডেট গাইডলাইন কিন্তু স্কুলবিলাকে আমাৰ শিক্ষকসকলে অসমৰ গোটেই শিক্ষকসকলে কিন্তু সেই গাইডলাইনটোৰ ওপৰতে কাম কৰা নাই তেওঁলোকে মনে সজা কিছুমান কাম কৰিছে আৰু মনে সজা কাম কৰিবলৈ গৈ তেওঁলোকে গাইডলাইনটো পঢ়ি নোচোৱাৰ কাৰণে কিছুমান নম্বৰ দি দিছে এতিয়া সেই নম্বৰবোৰ কিন্তু শুদ্ধ নহয় সেই নম্বৰবোৰ মই এতিয়াও অনুৰোধ কৰিছোঁ যে কাউন্সিলে এতিয়াও ঠিক কৰক সেই নম্বৰবোৰ তেওঁলোকে কাৰেকশ্যন এতিয়াও কৰিব লাগিব নহ'লে এটা থাৰ্ড ডিভিজন পোৱা ল'ৰাই কেতিয়াও 90% পাব নোৱাৰে।